आज हो रहा है गाइस केटीएम के साथ रेस वाला। सो गाइस आज भाभी एक लो जाओ गाइस मजा अल्टीमेट बाइक। सो गाइस फाइनली तेल सेल भरा लिया है हमारे ड्रैगन पर। क्या नॉइस है। सो गाइस एखन देखिले पाइसे बंगालपुखुरी फ्लाईओवर बनी आसे आरो होबो आरो केमेस फ्लाईओवर फ्लाईओवर जेतिया होय जाबो मजा लागबो गाइस। जुहाटा एखन प्रथम फ्लाईओवर होबो की मजा अल्टिमेट। अच्छा गावर माते माते गाइस गय आसु কি কৰিব তাহনা মাঝে মাঝে নগলো আৰু ইমান ভিৰ বাপ ৰে একদম মাথা বেয়া হৈ যায়। ইয়াতো একদম পুৰা ভিৰ হয় আৰু যোৰহাটতে গুৱাহাটীৰ নিচিনা। বা ৰাস্তাটো চব কি মজা হে গছ গছনি দেখি ভাল লাগি গৈছে মোৰ মনটো। অকণ দূৰণি পাহাৰলৈ ফুৰিবলৈ যাবলৈহে মন গৈছে আৰু। কি কোৱা বন্ধু মজা মজা। পিছফালে মোৰ পিছফালে এলেক্স বহি আছে আজি তাক ক্লিয়ন বনাই দিছোঁ। যোৰহাট মেডিকেল কলেজ অকণমান আগত আছে আৰু এয়া যোৰহাট মেডিকেল কলেজ এৰিয়াখিনিৰ পৰা আৰম্ভ হৈ যায়। তামাম ভিৰ হয় গাইছ তামাম ভিৰ। আৰু ধীৰে ধীৰে চলতে ৰহ। এয়া দেখিলে পাইছে গাইছ যোৰহাট মেডিকেল কলেজত তামাম দোকান হোটেল। सो गाइस एखने से जोरहाट मेडिकल कॉलेज गेट फोन गाइस चाइल से ही आज हो रहा है गाइस केटीएम के साथ रेस वाला। गाइस वो देखो वाओ केटीएम आरसी जा रहा है गाइस आरसी। बस क्या दियो इसको क्रॉस करेगा। दियो क्या इसको क्रॉस कर देगा। देखना पड़ेगा। तो गाइस आज हो रहा है केटीएम वर्सेस। গাইস ফাইনালি আমি টাউনত আহি গ'লোঁ গাইস। এনেকৈ লিপু এতিয়া যাম হণ্ডা ডিলাৰলৈ ফাৰ্ষ্ট আমাৰ এই। ফাইনালি গাইস উই আৰ এণ্ট্ৰি অন দ্য হণ্ডা। सो गाइस एखने सी बी आर 200X भाषा आदि लये जाओ कि मजा गाइस चाय लग। ডিলাৰৰ পৰা ওলাই আহিলোঁ এনেই আপোনালোকৰ লগত অলপ ধেমালি কৰি দিছোঁ। ইমান দামী বাইকখনে ক'ত ল'ব পাৰে কিন্তু আমাৰ এনেক ঠাই। এইখন আমাৰ ড্ৰেগন। ড্ৰেগনত চৰাই হাগি দিলে উপায় নাই। এতিয়া আমাৰ বেলেগ এটা কাম আছে এই কামটো কৰিলোঁ। চ' গৈ থাকোঁ ব্লগ মটৰ ব্লগ ব্লগ পাই। ৱেলকাম টু মটৰ ব্লগ গাইজ। চ' ফাইনেলি ডিলাৰৰ পৰা ওলাই গ'লোঁ। আপোনালোকৰ লগত অলপ মস্তি কৰিলোঁ বেয়া চেয়া নাপাব আৰু। ইমান ধুনীয়া বাইকখন দেখিলোঁ চ' ভাবিলোঁ অলপ মস্তি কৰি দিওঁ তাৰ বাবে বেয়া নাপাব আৰু গাইজ। अरे वीडियो में थोड़ा बहुत चलता रहता है गाइस। आप लोग हमारे दोस्त हैं वीडियो देखते रहिए। सो गाइस वर्तमान आ ही पाए गलो मैं ISBT। ओहो बहुत दिनों बाद ISBT फले आइसु गाइस। ভাল লাগি গৈছে মোৰ মনটো। ए एलेक्स लाभ बैंकत काम আছে অলপ মাল চাল উলিয়াই হেনু। সো মাল চাল উলিয়াই পাড়ি ছাড়ি খোৱাবো। সো পিছফালে বহি আছে খোৱাম খোৱাম বুলি কৈ আছে বাৰু। বেংকটো পাহৰি গল চাগে ই। অলপ আগত গৈ আছে বাৰু বেংকটো। কি হয় নাজানো আৰু। বেংক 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 বিচাৰি যাব লাগিব গাইস বেংক। তো আজি ভিডিওটো ইয়াত এক কৰো। যদি ভিডিওটো ভাল লাগে লাইক কৰিব শেয়াৰ কৰিব লগতে চেনেলটো সাবস্ক্রাইব কৰিব গাইস।